প্ৰথমতে সকলোকে নমস্কাৰ জনাইছো আৰু এটি বিশেষ বিষয় আজি উপস্থিত আছো গোলাঘাট জিলা আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ আমাৰ মূল কাৰ্যালয় জিলা কাৰ্যালয় আৰু ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশ মহিলা মৰ্চাৰ আমাৰ তৃতীয়খন কাৰ্যনিৰ্বাহক সভা এবাৰ গোলাঘাট জিলাত অনুষ্ঠিত হ'ব ইয়াৰ আগতে পূৰ্বে আমাৰ প্ৰথমখন জিলা কাৰ্যনিৰ্বাহক সভা শোণিতপুৰ জিলাত অনুষ্ঠিত হৈছিল আৰু তাৰ পিছৰ এখন দ্বিতীয়খন অনুষ্ঠিত হৈছিল বঙাইগাঁও আৰু এইবাৰ আমি গোলাঘাট ঐতিহ্যমণ্ডিত এই ভূমিত আমি অনুষ্ঠিত কৰিবলৈ লৈছোঁ আৰু প্ৰথমখনৰ আমি এটা বিষয় ৰাইজৰ মাজলৈ লৈ যাব বিচাৰিছিলোঁ বিশেষকৈ মহিলা সমাজখনৰ মাজলৈ যে মহিলাসকলে কেৱল সংৰক্ষণৰ ওপৰত আশা কৰি নাথাকি বা ভিত্তি কৰি নাথাকি যোগ্যতাৰ দক্ষতাৰ ভিত্তিত স্থানসমূহ পাব লাগে আৰু সেইমতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰদেৱে উপস্থিত থাকি সেই বিষয়টোকে সুন্দৰভাৱে সমৰ্থন কৰি সকলোকে উৎসাহিত কৰিছিল আৰু আমি দ্বিতীয়খন কাৰ্যনিৰ্বাহক সভাত বঙাইগাঁৱত এটা বিষয় আমি লৈ যাবলৈ যত্ন কৰিছিলোঁ এটা সজাগতা যে মহিলাসকল যাতে কেৱল সন্তান জন্ম দিয়া যন্ত্ৰ হৈ নাথাকি নিজে এটা নিজৰ পৰিচয় দাঙি ধৰি তেখেতসকলে যাতে নিজেই সিদ্ধান্ত লয় নিজৰ ভৱিষ্যতটো নিজেই নিৰ্মাণ কৰে এটা সুপৰিকল্পিত জীৱনৰ আধাৰত যাতে সমাজখন বা ৰাষ্ট্ৰখন নিৰ্মাণ কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰে তেনেকুৱা ধৰণৰ বাৰ্তা এটা আমি লৈ যোৱাৰ চেষ্টা কৰিছিলোঁ আৰু এইবাৰ গোলাঘাট জিলাত যিহেতু আমি সকলোৱে জানো যে এই গোলাঘাট জিলাৰে আমাৰ দুগৰাকীকৈ আমাৰ খেলুৱৈ আমি সকলোৱে জানো লাভলীনা বুঢ়াগোহাঁই আৰু আমাৰ নয়নমণি শইকীয়া এই গোলাঘাট জিলাতেই তেখেতৰ জন্ম হৈছিল আৰু আমাৰ সৰ্বভাৰতীয় পৰ্যায়তে তেওঁক খুব সুন্দৰ সুনাম কঢ়িয়াই আনিব সক্ষম হৈছে গতিকে আমি এই ভূমিত থাকি এটা বিষয় আমি এইবাৰ ৰাইজৰ মাজত লৈ যোৱাৰ কাৰণে প্ৰয়াস কৰিম বিতংভাৱে আপোনালোকক জনাম আমি পিছত আমাৰ ডেটটো তাৰিখটো হৈছে 24 আৰু 25 তাৰিখে মূল সভাখন আমাৰ হ'ব আমি 24 তাৰিখে আমি ভাবিছোঁ যে এইবাৰ আমি যিসকল মহিলা খেতিয়ক আছে বহুত এনেকুৱা মহিলা খেতিয়ক আছে যিসকলে তেওঁলোকে খেতি কৰি পেলাই স্বাৱলম্বিতাৰো পথ নিজে মুকলাইছে আৰু লগতে সমাজৰ কাৰণে এটা আদৰ্শ হিচাপে নিজকে প্ৰতিষ্ঠা লাভ কৰিছে গতিকে কেইবাগৰাকীও আমি অসমৰ যিসকল মহিলা খেতিয়কে ৰাষ্ট্ৰীয় পৰ্যায়তে হওক বা ৰাজ্যিক পৰ্যায়তে হওক বা জিলা পৰ্যায়তে হওক বা নিজৰ অঞ্চলত ভাল খেতি কৰি স্বাৱলম্বী হৈছে সেই ধৰণৰ আমি মহিলা খেতিয়কসকলৰ মাজত এটা অন্তৰংগ আলাপৰ আমি ব্যৱস্থা গ্ৰহণ কৰিম 24 তাৰিখে আশা ৰাখিছোঁ ইয়াৰ জৰিয়তে আমাৰ মহিলা যিসকল খেতিয়ক আছে তেখেতসকলে যথেষ্ট উৎসাহিত হ'ব আৰু মহিলা খেতিয়কসকল হিচাপে কি ধৰণৰ সমস্যা আহিব পাৰে বা কি ধৰণৰ সমস্যাৰ সন্মুখীন হয় আমি চেষ্টা কৰিম যাতে আমাৰ কৃষি বিশ্ববিদ্যালয়ৰ পৰা কোনোবা এগৰাকী ভাল এনেকুৱা ব্যক্তি থাকিব যিগৰাকী ব্যক্তি হয়তো অভিজ্ঞ ব্যক্তিগৰাকী হয়তো সেই ক্ষেত্ৰত আৰু হয়তো কিছু দিহা পৰামৰ্শ দিয়াৰ লগতে যিহেতু চৰকাৰৰো আমাৰ যিহেতু চৰকাৰ চলি আছে গতিকে কেনেধৰণে মহিলা খেতিয়কসকল লাভান্বিত হ'ব পাৰে এই ক্ষেত্ৰত এটা মুকলিমূৰীয়াকৈ এটা আমাৰ এটা অন্তৰংগ আলাপ কৰাৰ আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ গতিকে এইখিনি মূলত আৰু বিভিন্ন সময়ত আমাৰ ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশ মহিলা মৰ্চাই মহিলাসকলৰ স্বাৱলম্বিতাৰ ক্ষেত্ৰতেই হওক বা চৰকাৰৰ যিখিনি স্বাৱলম্বিতাৰ কাৰণেই হওক বা সবলীকৰণৰ কাৰণে যিখিনি আঁচনি ইতিমধ্যে অসম চৰকাৰে দিছে বা ভাৰত চৰকাৰে দিছে সেই চৰকাৰসমূহৰ আধাৰত আমি এটা আকস্মিক বক্তৃতা প্ৰতিযোগিতা আমি পাতিম আৰু এইখিনি সজাগতাৰ কাৰণে মহিলা মৰ্চাই সদায় কাম কৰি আছে আৰু ভৱিষ্যতে কৰি থাকিব গতিকে গোলাঘাট জিলালৈ আমাৰ সকলো ভাৰতীয় জনতা পাৰ্টিৰ মহিলা আমাৰ প্ৰতিনিধিসকলক আদৰণি জনাব বিচাৰিছোঁ জ্ঞাত কৰিছোঁ আৰু লগতে সমগ্ৰ গোলাঘাটবাসী ৰাইজৰ পৰা আমি সহায় সহযোগিতা বিচাৰিছোঁ ধন্যবাদ বেলেগ ধৰণে উপস্থাপন কৰিব বিচাৰে উচ্ছেদটো বেলেগ ধৰণে বিষয়টো উপস্থাপন কৰিব বিচাৰে সেইটো বিৰোধীৰ নিয়মে তেওঁলোকে ক'বই তেনেকৈ বটদ্ৰৱাৰ মাটি প্ৰায় কিমান বছৰ মানে স্বাধীনতাৰ পিছৰ পৰা বেদখল হৈ আছিলে সেইখিনি সময়তো তেওঁলোকে কিন্তু বেদখল মুক্ত কৰিব লাগে বুলি সমৰ্থন দিয়া নাছিলে যিদিনাখন বেদখল মুক্ত কৰিছিলে 2016 চনৰ ছেপ্টেম্বৰ মাহত তেতিয়াও কিন্তু তেওঁলোকে বিৰোধে কৰিছিলে গতিকে ৰাইজে বিচাৰ কৰিব যে সেইসকল ব্যক্তি সঁচা অৰ্থত আমাৰ অসমীয়া জাতীয় জীৱনৰ শুভাকাংক্ষী নে তেওঁলোক অন্য কিবা গতিকে সেইটো মই ৰাইজৰ ওপৰতে এৰিছোঁ কিন্তু এই বিষয়বিলাক যেতিয়াই চৰকাৰে এনেকুৱা ধৰণৰ কিবা পদক্ষেপ লৈছে সদায় সমালোচনা কৰি আহিছে গতিকে বিৰোধীয়ে বিৰোধীৰ আসনৰ ভূমিকা গ্ৰহণ কৰি আছে লগতে তেওঁলোকৰো নিজৰ যদি কিবা এজেণ্ডা আছে তেওঁলোকে উপস্থাপন কৰিবৰ কাৰণে যত্ন কৰিব কিন্তু আমাৰ চৰকাৰে যিখিনি মানে ব্যৱস্থাপনা এতিয়ালৈকে পদক্ষেপ লৈ আছে সেইখিনি আজিও কৰিব কালিও কৰিব যিখিনি স্থিৰ কৰা হৈছে যিখিনি প্ৰতিশ্ৰুতি দি ৰাইজৰ মাজত তেখেত ভোট লৈ পেলাই চৰকাৰ গঠন কৰিছে সেইখিনি কৰিব নাই
মই কৈছোঁৱে, সেইটোতো তেওঁলোকে বিৰোধীৰ আসনত থাকি ক'বই নহয়, সেইটো আৰু জানা শুনা কথা, সকলোৱে ক'বই, হয়তো নিজে কৰাহেঁতেন নক'লে হয় চাগে, গতিকে কৈছে উপায় নাই ক'ব। কিন্তু মই ভাবিছোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে খুব সবল সবল ভাল ভাল সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু এটা কথা আমি প্ৰত্যেকেই জানো, যেতিয়া মানুহে কাম কৰে নহয় তেতিয়াই সমালোচনা হয়, কাম নকৰা মানুহৰ কাৰো কেতিয়াও সমালোচনা নাথাকে। গতিকে মই ভাবোঁ যে কাম কৰিছে সেইকাৰণে শব্দ হৈছে আৰু সেই শব্দত মানে তেওঁলোকে প্ৰতিক্ৰিয়া দিছে। বাচ মানে এইটো প্ৰশ্নৰ কেতিয়াও উত্তৰ নিদিওঁ। আৰু এটা কথা মই কৈয়ে আছোঁ, আপোনালোককো কৈছোঁ যিহেতু প্ৰথমবাৰ আপোনালোক সকলোকে লগ পাই আছোঁ, যে ৰাজনীতিত মোৰ যিখিনি অভিজ্ঞতা হৈছে, ৰাজনীতিত কেতিয়াও যদি কিন্তু পৰন্তু হ'ব নহ'ব হ'লে কি হ'ব নহ'লে কি হ'ব এইবিলাকৰ কোনো ধৰণৰ উত্তৰ নাই। বৰ্তমান যিটো আছে বৰ্তমানক লৈ পেলাই ভৱিষ্যতটো নিৰ্মাণ হয়। গতিকে আজি মোৰ ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশ মহিলা মৰ্চাৰ সভানেত্ৰীৰ দায়িত্ব দিছে, 100% কৰাৰ কাৰণে প্ৰয়াস কৰি আছোঁ, যাতে মোক দেখা পাই উৎসাহিত হোৱাৰ লগতে প্ৰতিগৰাকী যাতে বিভিন্ন ক্ষেত্ৰত থকা মহিলাসকলে উৎসাহিত হৈ নিজ নিজ মানে কৰ্মক্ষেত্ৰত তেওঁলোকে প্ৰতিভা বিকাশ কৰা এটা ভূমিকা গ্ৰহণ কৰে ৰাষ্ট্ৰ নিৰ্মাণৰ ক্ষেত্ৰত। এইখিনি কাম কৰি আছোঁ আৰু মই আশা কৰোঁ যে মোৰ যদি ব্যক্তিগত যদি মই কওঁ, মোৰ সংগঠনটো আটাইতকৈ প্ৰিয় সংগঠন, মোৰ বেছি ভাল লাগিছে। ভাৰতীয় জনতা পাৰ্টী তেনেকুৱা কোনো বিষয় নাই যে মহিলা ইমানকেইগৰাকী দিব সিমান কেইগৰাকী দিব, সেইটোলৈ কোনো কথা নাই, সময়ত দেখা যাব। কাৰণ ভাৰতীয় জনতা পাৰ্টীৰ যিখিনি মূল উদ্দেশ্য আছে, লক্ষ্য আছে, বা চৰকাৰৰ যিটো এজেণ্ডা থাকে, সেইটো তেতিয়াহে সম্পূৰ্ণ হ'ব যেতিয়া চৰকাৰখন গঠন হ'ব। গতিকে এনেকুৱা নহয় যে মহিলাক দিব লাগে কাৰণে 10 গৰাকী দিব, কিন্তু ওলাই আহিব পৰা যদি সমৰ্থ নাথাকে, যদি চৰকাৰে নাথাকে, তেনেকৈ উদ্দেশ্য পূৰণ হ'ব। গতিকে মই ভাবোঁ যে এই বিষয়টো আমাৰ ইয়াতে পুৰুষ মহিলা বুলি কোনো কথা নাই, যিয়ে দক্ষতা আৰু যোগ্যতা তেখেতসকলে নিজেই প্ৰকাশ কৰিব, যাক দিলে জানে, দলে জানে যে তেওঁ ভাল কামো কৰিব, ৰাইজৰ মাজত সমাদৃত, তেওঁ ভাৰতীয় জনতা পাৰ্টী নীতি আদৰ্শৰ প্ৰতি তেওঁ সম্পূৰ্ণৰূপে সমৰ্পিত, চৰকাৰৰ যিখিনি এজেণ্ডা আছে তেওঁ 100% তেওঁ তৃণমূল পৰ্যায়লৈকে লৈ যাব পাৰিব, মোৰ বোধেৰে তেওঁ জনপ্ৰতিনিধি হ'ব পাৰিব।